মায়া বিনি ৰাতিৰ বুকুত এই গানটো লগাই দিলে হ'ল গোটেই অসমৰ এই গানটো বজাই দিলে একচুৱেলি মোক কোনো আচলতে কোনো চিনি নাপায় বাৰু মোক হ'লেও গানটো লগাই দিলে গম পাব জুবিন দা ফেন হৈছিলে বুলি কেলৈ গম পাব বেগ কৈছে আপাক মাতি বোলে আপাক মাতিব থাকিল আকৌ গাড়ীখন বেগ কৈ আনিছে আপা নে চাপা এইয়া মই শহাপহুক বিস্কুট খুৱাইছোঁ চুবাই আছে এটা খোৱালোঁ আৰু ৰাতি আছে আৰু ৰাতি খোৱাবলৈ গৈছোঁ বিস্কুট শহাপহুক বিস্কুট খোৱাবলৈ গৈছোঁ এইটো খাইছে পতঞ্জলীৰ মমছ বিস্কুট খুৱাইছে দেই শহাপহুক গোটেইডোখৰ লৈ গ'ল মম লাগে কিবা এটা এইটো এইটো মামাৰ ঘৰত আছে চাৰিটা আছে এই বিস্কুট এখন খোৱালোঁ দুটাক আৰু বাকীকেইটা বিচাৰি পোৱা নাই ক'ত আছে এইটো ছাৰ শহাপ নহয় জানো মানুহৰ সেই কেঁচুৱা নিচিনা কিমান মৰমত আছে মানুহ লোৱা দিগে আছে ছাৰ আৰু দেখাইছে আৰু দুটা আহিলে দুটা এইজনী মাকজনী আৰু এইটো এটা ঘাঁহ খাই আছে এতিয়া ঘাঁহ খাই আছে ইমান মৰমত পৰি দিছে অ বাইদে এই শহাপহুকেইটা লৈ যাম দিয়া হে এই দুটা লৈ ল'লেই বৌৱে দেখিছে নাই এইটো চা মোৰ লগত যামগৈ বুলি কৈছে এই এগাল গাল পোৱালি দিলে বিক্ৰী কৰি দিম আকৌ তিনি মাহত নে কিমানত দিয়ে ন এই মাকজনী নেকি ইফালে ফটো চাইছে চলি আছে পহুৰ লগত শহাপহুৰ লগত